এইবার ভূমাফিয়ার চকু এফ এছ গ্ৰান্টৰ ভূমিত। ভাবুকি নামি আহিছে আদিবাসী লোকৰ ভূমি সংৰক্ষণৰ ক্ষেত্ৰত। সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বিভিন্ন ৰাজহ গাঁৱৰ চাহ বাগিচাৰ এফ এছ গ্ৰান্টৰ ভূমি বিভিন্ন ভূমাফিয়াই অবৈধভাৱে বেদখল আৰু বিক্ৰী কৰাৰ অভিযোগ উত্থাপন কৰিছে ডিমৰীয়া চাহ জনজাতি ভূমি সুৰক্ষা সমিতিয়ে। এতিয়া ঘটনা হ'ল, আমাৰ মাটি ভূমিসমূহ যেতিয়া বেলেগ মানুহবিলাকে বলপূৰ্বক বেদখল কৰি পেলাই লৈ গৈ আছে আৰু তেওঁলোকে নিজাববীয়াভাৱে বেলেগ বেলেগ মানুহকো বিক্ৰী কৰিছে আৰু আমাৰ মাটিবোৰ নাইকিয়া কৰি পেলাইছে, এইবিলাক নজিৰটো আগৰ পৰাই আছে। যে এই আপোনালোকে দেখিছে এই বৃহত্তৰ এলেকাটো এতিয়া টুকুৰা টুকুৰাকৈ তেওঁলোকে বেদখল কৰি পেলাই বিক্ৰী কৰিব আৰম্ভ কৰিছে দুষ্টচক্ৰবিলাকে। গতিকে চৰকাৰক এই বিষয়লৈ আমি বহু বছৰৰ পৰা আবেদন নিবেদন জনাইছোঁ, কিন্তু চৰকাৰে আজিলৈ কোনো ধৰণৰ ইনিচিয়েটিভ লোৱা নাই। সেইকাৰণে আমি শংকাত ভুগিছোঁ যে এটা সময়ত আমি আমাৰ জেগাতেই এই ডিমৰীয়া অঞ্চলটোৰ এই চাহ জনজাতি অধ্যুষিত এলেকাসমূহত যথেষ্ট চাহ জনজাতিবিলাকৰ বাবে বা চাহ খেতিৰ কাৰণে যথেষ্টখিনি মাটি ইয়াত আছিলে, কিন্তু এতিয়া দেখা গৈছে যে আপোনালোকে এইফালে চাৰিওফালে চাব বিচাৰিলে চাব পাৰিব যে এইবিলাক গোটেই মানুহ অনা চাহ বাগানীয়া মানুহে তেওঁলোকে সেই মাটিসমূহ বলপূৰ্বক বেদখল কৰিছে বা কোনোবা মাফিয়া গোষ্ঠীয়ে দখল কৰি পেলাই তেওঁলোকক বিক্ৰী কৰিছে আৰু তেওঁলোকে এতিয়া ঘৰ চৰ বান্ধি পেলাই আছে। এইখিনি ক্ষেত্ৰত চৰকাৰে একো কৰা নাই নেকি? এইখিনি ক্ষেত্ৰত চৰকাৰে আজিলৈ আমাক কোনো ধৰণৰ সঁহাৰিয়ে জনোৱা নাই। আমি বহুতো আবেদন নিবেদন জনাইছোঁ, আনকি হেৰি অল্ড মাৰ্কেট, যিটো অল্ড মাৰ্কেট বজাৰৰ ওচৰতে চাক গছ কাটি তাতে ৰঙা মাটি জাপি পেলাই সুশীল কুমাৰ তামুলী নামৰ মানুহজনে 10-12 বিঘা মাটি দখল কৰিছে। সেই মাটি কেনেকৈ দখল কৰিব পাৰিলে, কোন এক্টৰ মতে দখল কৰিব পাৰিলে আমি চৰকাৰক জনাইছিলোঁ, কিন্তু চৰকাৰে আজিলৈ সেইটোৰ ইনিচিয়েটিভ নল'লে। কিয় নল'লে? আমি ভাবিছোঁ যে তেওঁ এটা বহুত পুঁজিপতি মানুহ হয়, ইয়াতে কিবা বৃহৎ অংক কিবা হ'ল নেকি, কোনোবা বিষয়া আহি কোনোবা পইচা পাতি খালে নেকি আগতে, তেনেকৈ ধৰণৰ আমাৰ সন্দেহ হৈছে। আজিলৈ সেই মাটিটো কোনো উচ্ছেদো হোৱা নাই, সেই মাটিটো তেওঁলোকে ৰমৰমীয়া ব্যৱসায় চলাই আছে য'ত নেকি চাহ বাগান আছিলে। আৰু আমি জনাম চাহ বাগানৰ মাটি য'ত নেকি চাহ গছ পুলি থাকে, সেই গছ পুলি থকা জেগাটোত কোনোদিন বিক্ৰী বাৰ্তা নহয় বা সেইটোত অন্য কামত ব্যৱহাৰ কৰিব নোৱাৰে, কিন্তু তেওঁলোকে এই ইমান ডাঙৰ আইন ভাইলেট কৰিলে আৰু তেওঁলোকে চাহ বাগানীয়া মাটি দখল কৰিলে, তাতে কংক্ৰিটৰ ৱাল দিলে, দোকান দিলে, ব্যৱসায় আৰম্ভ কৰিলে, গোটেই ইমান ডাঙৰ চাহ অনুষ্ঠানৰ মাটি তেওঁলোকে বেদখল কৰিলে, তেন্তে চৰকাৰে কোনো ধৰণৰ মাত নামাতিলে। আৰু যদি এনেকুৱাই হয়, খণ্ড খণ্ড কৰি যদি চাহ বাগানৰ মাটি যদি বিক্ৰী হৈ থাকে, এটা সময়ত চাহ বাগান নাইকিয়া হ'ব আৰু আমাৰ মানুহবোৰ কৰি মেলি খোৱাৰ জেগাই নোহোৱা হ'ব, আমাৰ মানুহবোৰ পেটে ভাতে মৰাৰ নিচিনাই ব্যৱস্থা তেওঁলোকে লৈছে। সেইকাৰণে আমি আজি এই ইনিচিয়েটিভ লৈছোঁ যে য'ত য'ত আমাৰ সংৰক্ষিত মাটি আছে, য'ত য'ত বাগানৰ মাটি আছে, এই অবৈধ বিক্ৰী বাৰ্তা বন্ধ কৰিব লাগে আৰু এই মাটিবোৰ সংৰক্ষণ হ'ব লাগে আৰু নৱপ্ৰজন্মৰ কাৰণে, নৱপ্ৰযুক্তিৰ কাৰণে, নতুন নতুন শিক্ষা অনুষ্ঠানৰ কাৰণে বা সাংস্কৃতিক অনুষ্ঠানৰ কাৰণে এইবোৰ সংৰক্ষণ হ'ব লাগে। সেইকাৰণে আজি আমি ভূমি সুৰক্ষা কমিটি ডিমৰীয়াই আজি এইখন বেনাৰ লগাইছোঁ আৰু আমি মাটিখিনি সংৰক্ষণ হ'ব লাগে বুলি পেলাই আমি দাবী জনাইছোঁ। এনে আপোনাৰ ডেজিগনেশ্যনটো? মই ডিমৰীয়া চাহ জনজাতি ভূমি সংৰক্ষণ কমিটিৰ সভাপতি। আৰু আপোনাৰ? মই সম্পাদক শ্ৰী অধীন মুৰাৰী। আজি মাটিখিনিত যে আপোনালোকে আহি এয়া কৰিলে, মানে সংৰক্ষণ কৰিলে, ইয়াত কি এনেকুৱা কিবা ইনিচিয়েটিভ দেখিছিলে নেকি বেলেগৰ চৰকাৰে? আমিতো ক্ৰমান্বয়ে দেখি আহিছোঁ, আমি যিহেতু সৰুৰ পৰা এই ঠাইখিনি দেখি আহিছোঁ, চাহ খেতিৰ কাৰণে এইটো মানে ৰাখিছিলে, কিন্তু চাহ খেতি নহয়, ক্ৰমান্বয়ে কি হৈছে, দুষ্টচক্ৰৰ পৰা বেদখল কৰি তেওঁলোকে অধিক দামত, অধিক মুনাফা লোভত তেওঁলোকে অন্য মানুহক লৈ বিক্ৰী কৰিছে, যিহেতু চাহ বাগানৰ মাটি কোনো কাৰণতে বেচা বিক্ৰী নহয়। কিন্তু আমি কি পৰ্যায়ত তেওঁলোকে বেচা বিক্ৰী কৰিলে আৰু প্ৰশাসনেও এই ক্ষেত্ৰত সম্পূৰ্ণ নিমাত, বিভাগীয় কৰ্তৃপক্ষ নিমাত, তো সেয়েহে আমি আমাৰ মানুহ যাতে যি নেকি এলেকাত এসময়ত সোণাপুৰ অধ্যুষিত চাহ জনজাতি অধ্যুষিত অঞ্চল বুলি কোৱা হৈছিল, সেই জেগাত আজি চাহ জনগোষ্ঠীৰ লোক আমি দেখিবলৈ নাপাওঁ, কিন্তু অন্যান্য মানুহে আহি ইয়াতে ভৰ্তি হৈ গৈছে। তো সেয়েহে যিসকল মানুহ আজি ইয়াত আছে বা আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ কাৰণে যেনেকৈ ভূমি ধৰণৰ ভূমিৰ প্ৰয়োজন আছিলে, সেনেকুৱা ধৰণৰ ভূমি কিন্তু আমাৰ নাই। সেয়েহে আমি এইবোৰ মানে ঠাইত আমি ভূমি সংৰক্ষণ সমিতিয়ে দখল কৰি মেলে, সংৰক্ষণ কৰি মেলে আমাৰ নৱপ্ৰজন্মক সাংস্কৃতিক ক্ষেত্ৰত বা শৈক্ষিক ক্ষেত্ৰত আগবঢ়াই নিয়াৰ কাৰণে, যাতে ভূমিৰ কোনো কমি নহয় তাৰ কাৰণে আমি এই ব্যৱস্থাটো আজি হাতত লৈছোঁ। সংগঠনটোৱে অভিযোগ কৰা অনুসৰি সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰুৱাবাৰী ৰাজহ গাঁৱৰ 1 নং পট্টাৰ 129 নং দাগৰ অংশত কিছুমান ভূমাফিয়াই অবৈধভাৱে বিক্ৰী কৰি থকা পৰিলক্ষিত হৈছে। যি ঘটনাই চাহ জনজাতি তথা আদিবাসী লোকসকলৰ ভূমি সংৰক্ষণৰ ক্ষেত্ৰত ভাবুকি নমাই আনিছে। বৰ্তমান চৰকাৰখনে 1 লাখ মানুহক যি ভূমি পট্টন দিয়াৰ ব্যৱস্থা কৰিছে,
কিন্তু আমি দেখিবলৈ পাইছোঁ যে আমাৰ অঞ্চলত তেনেকুৱা ধৰণৰ চাহ বাগানীয়া অধ্যুষিত এলেকাসমূহত বহুত ভূমি তেনেকৈ আছে আৰু দুষ্ট লোকৰ কবলত আছে, সেইবিলাক উদ্ধাৰ কৰি আৰু সেইবিলাকত আমাৰ যিবিলাক ভূমিহীন চাহ জনজাতি মানুহ আছে তেখেতসকলক সন্নিৱিষ্ট কৰা বা সংস্থাপিত কৰাৰ ব্যৱস্থা কৰা আমি দেখা নাই। সেইকাৰণে আমি অনুৰোধ জনাম ইয়াৰ যোগেদি যাতে তেওঁলোকে ছাৰ্ভে কৰক অঞ্চলসমূহত আৰু তেওঁলোকক সংস্থাপন, আমাৰ চাহ জনজাতিৰ লোকসকলক সংস্থাপন কৰাৰ ব্যৱস্থা কৰক, সেইটো মই এই সৰ্বচলিত চৰকাৰখনক অনুৰোধ জনাইছোঁ। চাহ জনজাতি লোকৰ ভূমি সংৰক্ষণৰ ক্ষেত্ৰত নামি অহা ভাবুকি সন্দৰ্ভত আজি ডিমৰীয়া চাহ জনজাতি ভূমি সুৰক্ষা সমিতিয়ে সোণাপুৰ ৰাজহ চক্ৰৰ চক্ৰ বিষয়াক বিষয়টো সন্দৰ্ভত এক উচিত পদক্ষেপ ল'বলৈ স্মাৰক পত্ৰ প্ৰদান কৰে। হয়, যিহেতু আমি আমাৰ অতীজৰে পৰা আমাৰ সোণাপুৰ অঞ্চলত, যিহেতু সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত আমাৰ চাহ জনগোষ্ঠী মানুহখিনি বসবাস কৰি আহিছে, তো আমি কালক্ৰমত দেখিব পাইছোঁ যে সেইসকল মানুহে উচ্ছেদ হৈ গৈছে। তো এচাম এনেকুৱা দুষ্ট চক্ৰ আছে যি নেকি ভূমাফিয়াৰ কবলত পৰি পেলাই আমাৰ অশিক্ষিত মানুহক তেওঁলোকে মদ ভাং বা অন্যান্য ভয় ভাবুকিৰে তেওঁলোকে সেই মাটিডোখৰৰ পৰা খেদি মেলি পেলাই তেওঁলোকে অবৈধভাৱে দখল কৰি আৰু সেই মাটিসমূহ তেওঁলোকে দখল কৰা বাবদ অন্য মানুহলৈ হস্তান্তৰ কৰি তেওঁলোকে অধিক মুনাফা লুটিব পাৰিছে। তো আমি আজি চৰকাৰক বা প্ৰশাসনক এইটোৱে অৱগত কৰিব বিচাৰিছোঁ, যিহেতু চাহ জনগোষ্ঠী লোকৰ কাৰণে চৰকাৰে এক পথা পাঁচ লেচাকৈ ভূমি আবণ্টন দি আছে, তো সেই ক্ষেত্ৰত সেই ভূমিসমূহত যদি আমাৰ চাহ জনগোষ্ঠীৰ লোকক যদি ভূমি আবণ্টন দিয়াৰ ব্যৱস্থা কৰে নিশ্চয় আমাৰ মানুহখিনি উপকৃত হ'ল হয়। কিন্তু আজি আমি দেখিবলৈ পাইছোঁ সেই ভূমা মাফিয়াৰ কবলৰ পৰা তেওঁলোকে মাটিবোৰ উদ্ধাৰ কৰিব পৰা নাই আৰু আমাৰ যিসকল ৰাইজক তেওঁলোকে মাটিখিনি আবণ্টন দিব পৰাত ব্যৰ্থ হৈছে। তো সেয়েহে আমি আজি ডিমৰীয়া চাহ জনজাতি ভূমি সুৰক্ষা সমিতিয়ে যে অবৈধভাৱে দখল কৰি থকা মাটিসমূহ আমি মানে সংৰক্ষণৰ কাৰণে ব্যৱস্থা কৰাৰ কাৰণে আজি আমি সোণাপুৰ ৰাজহ চক্ৰ বিষয়া মহোদয়ক আমি এখন স্মাৰক প্ৰদান কৰিছোঁ, যাতে আগন্তুক দিনত তেনেধৰণৰ মাটিবোৰক সংৰক্ষণৰ ব্যৱস্থা কৰে আৰু আমাৰ চাহ জনগোষ্ঠীয় লোকক যিসকল ভূমিহীন লোক আছে তেওঁলোকক ভূমি পাট্টা দিয়াৰ ব্যৱস্থা কৰে। এইখিনি আজি আছিলে আমাৰ স্মাৰক প্ৰদান কৰাৰ উদ্দেশ্য। ইয়াৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব? পৰৱৰ্তী পদক্ষেপ আমি আজি সোণাপুৰত কৰিলোঁ আৰু ঠিক তেনেধৰণে যদি আমাৰ তেনেকুৱা অঞ্চলত আজি আমাৰ ডিগাৰৈ হওক বা আমাৰ খেত্ৰীত যিসকল চাহ জনগোষ্ঠীৰ লোকৰ বসতি আছে তেনে ঠাইত যদি তেনেকুৱা ধৰণৰ দুষ্ট কবলত যদি আমাৰ মাটি বাৰীখিনি দুষ্ট লোকে যদি বলপূৰ্বকভাৱে দখল কৰিছে, তো তেনে ক্ষেত্ৰত আমি এই সুৰক্ষা সমিতিয়ে এই মাটিখিনি উদ্ধাৰ কৰাৰ কাৰণে পদক্ষেপ হাতত ল'ম। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। সৰস্বতী পূজাৰ উপলক্ষে নিউজ নেক্সটৰ বিশেষ প্ৰয়াস নিউজ নেক্সট অপ্সৰা। প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ প্ৰতিযোগীসকলে আমাৰ নিউজ নেক্সটৰ পেজ লাইক কৰিব লাগিব আৰু লাইক কৰাৰ পাছত স্ক্ৰীনশ্বটসহ সচিত্ৰ অৰ্থাৎ নাম আৰু ঠিকনা আমাৰ হোৱাটছএপ নম্বৰলৈ পঠিয়াব লাগিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 9127451625। পুনৰবাৰ কৈছোঁ 9127451625। বিজয় প্ৰতিযোগে নিউজ নেক্সটৰ ফালৰ পৰা এক আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰিব, সেয়েহে পলম নকৰিব। আপুনি সৰস্বতী পূজাত একপি ভাল চেলফি উঠক আৰু চেলফি মাৰি আমাৰ হোৱাটছএপ নম্বৰলৈ পঠিয়াই দিয়ক। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়, অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকত জিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।